Good evening, everyone. Lakshya Computer Training Institute of Falorpa, moi Gandip sir, and today is the 1st January. So I just wish you everyone cheers to a fresh start. May 2025 bring peace, prosperity, and all your heart desires. তো আজি আমি Adobe Illustratorত এটা simple আৰু neat and clean এটা drawing কৰি দেখাম simple একদম হা সো আজি 1st January বুলি মই এটা ইন্টাৰেষ্টিং আৰু সিম্পল এটা প্যাটাৰ্ন বনোৱা দেখাই দিও তোমালোকে এবাৰ ট্ৰাই কৰি লবা তো বলা স্টাৰ্ট কৰো ফাৰ্স্ট আমি এটা সাৰ্কেল বনাম ইলিপস টুল লবা এন্ড দেন শিফট প্ৰেছ কৰি এটা এনেকে সাৰ্কেল বনাই লবা সাৰ্কেল বনোৱাৰ পিছত ইয়াত ৰেক্টেংগল লবা ৰেক্টেংগল লোৱাৰ পিছত কি কৰিবা ইয়াত শিফট প্ৰেছ কৰিবা তেতিয়া হলে তোমাৰ ৰেক্টেংগলৰ মাধ্যমে তুমি স্কয়াৰ পাৰফেক্টলি এনেকে বনাব পাৰিবা আৰু ইয়াত এই দুটা এজ ইয়াত মিলাই দিবা দেন দ্যাটস ইট ওকে এটো হৈ গল এটো কৰাৰ পিছত তুমি এই দুটা সিলেক্ট কৰি অলপ ওপৰত ইয়াত লৈ আনিলা ঠিক আছে দেন তুমি বাহিৰত এবাৰ ক্লিক কৰি এটো সিলেক্ট কৰিবা only this one and then তুমি alter press কৰি ইয়াৰ ডুপ্লিকেট এনেকে এই পইণ্টৰ পৰা ইমান লকে বনাই লবা সেম সাৰ্কেল হ'ব লাগিব ওকে তো আমি দুটা সাৰ্কেল আৰু এটা স্কয়াৰ বনাইছো দেন তুমি ইয়াত চাব পাৰা শেপ বিল্ডাৰ আছে তুমি প্ৰথমত সিলেক্ট কৰি লবা শেপ বিল্ডাৰ ক্লিক কৰিবা দেন তুমি কি কৰিবা এটো ড্ৰেগ কৰি দিবা এটো ড্ৰেগ কৰি দিবা ওকে দেন এটো ড্ৰেগ কৰি দিবা and এটো আৰু এটো মাইনাস কৰিব কাৰণে alter এনেকে ক্লিক কৰিলে এটো কি হ'ল এটো মাইনাস কৰি দিলো দেন তুমি এটো সিলেক্ট কৰিবা and shift প্ৰেছ কৰি হৰু কৰি দিয়া হৰু কৰাৰ পিছত তুমি এটো মুভ কৰি ওপৰত লৈ যোৱা দেন ইয়াত এটো ক্লিক কৰিবা rotate আৰু ইয়াত ক্লিক কৰিবা এটো ক্লিক কৰাৰ পিছত তুমি কি কৰিবা rotate আমাৰ আছে সো আমি alter প্ৰেছ কৰিম and then move কৰিবা এনেকে তেতিয়া alter মানে হল ইয়াৰ ডুপ্লিকেট এটা আহি যাব তো তুমি চাব পাৰা ইয়াত আমাৰ আহি গৈছে দেন কন্ট্ৰোল ডি প্ৰেছ কৰিলে সেম পজিশনত এনেকে তুমি এটা প্যাটাৰ্নস বনাই দিব পাৰিবা ঠিক আছে বনাই দিয়াৰ পিছত তুমি অলপ যদি মিলাব বিচাৰিছা ইউ ক্যান গো ফৰ ইট এনেকে মিলাব পাৰা এই পইণ্টটো আমাৰ প্ৰপাৰ জায়গাত প্লেস হোৱা নাই তাৰ হ'ব পাৰে ঠিক আছে এনেকে তুমি এনেকে বনাই দিবা ওকে সো এটো হৈ গল দেন তুমি এনেকে সিলেক্ট কৰি কিনে যে কোনো কালাৰ এপ্লাই কৰিব পাৰা আদাৰৱাইজ তুমি এটা ইন্ডিভিজুয়ালি কালাৰ এপ্লাই ইয়াত কৰিব পাৰিবা সো দিস ইজ এ ইন্টাৰেষ্টিং ডিজাইন কেতিয়াবা আমি এনেকা ডিজাইন বনাব পাৰো ওকে সো এটো হৈ গল আমাৰ এটা ডিজাইন আৰু এটা টেকনিক মই তোমালোকক দেখাই দিও সেম হয় আমি ইলিপস টুল লৈ লম শিফট প্ৰেছ কৰি সাৰ্কেল আমি বনাই লম দেন अगेन আমি ৰেক্টেংগল লৈ লম সেম প্ৰসেসটো সেম হ'ব শিফট প্ৰেছ কৰি এনেকে স্কয়াৰটো প্ৰপাৰ বনাবা হৈ গল এতিয়া আমি এটা সাৰ্কেল বনাম আৰু ইয়াত ক্লিক কৰি কিনে ইয়াত শিফট প্ৰেছ কৰি ইয়াৰ পৰা এনেকে alter প্ৰেছ কৰিবা এতিয়া তেতিয়া হলে ইয়াৰ ডুপ্লিকেট হৈ গল চাব পাৰা দেন গুটিটো সিলেক্ট কৰিবা গুটিটো সিলেক্ট কৰাৰ পিছত ইয়াত তোমাৰ শেপ বিল্ডাৰ টুল এনেকে দি দিবা এন্ড এনেকে এটো মাইনাস প্ৰেছ কৰিবা তেতিয়া হলে এই এৰিয়াটো গুছি গল প্ৰসেসটো সেম হয় সিলেকশন টুল হৰু কৰি লবা শিফট প্ৰেছ কৰি হৰু কৰিবা এন্ড দেন অলপ ডাঙৰ কৰি লোৱা ঠিক আছে এতিয়া তুমি ইয়াত ক্লিক কৰিবা rotate টুল আৰু এটো পইণ্টত ক্লিক কৰিবা সেন্টাৰত ওকে এই সেন্টাৰত ক্লিক কৰিবা ক্লিক কৰাৰ পিছত এতিয়া তুমি কি কৰিবা alter প্ৰেছ কৰিবা আৰু কমপ্লিট 90 ডিগ্ৰী ইয়াত চাব পাৰা এটো ওকে এই 90 ডিগ্ৰী আমি
এইটো 90°.1 কিবা আছে হ'ব এইটো কৰি ল'বা দেন কন্ট্ৰোল ডি প্ৰেছ কৰিবা এইকেইটা আহি গ'ল এতিয়া তুমি এইটো সিলেক্ট কৰিবা সিলেকশন টুল আৰু ইয়াত মিলাই দিবা এনেকে এইটো ইয়াৰ বেক সাইডত এনেকে ওকে দেন এইটো ইয়াৰ বেক সাইডত মিলাই দিবা ধুনিয়াকে এন্ড দেন এইটো ইয়াৰ বেক সাইডত মিলাই দিবা তো চাব পাৰা আৰু এটা ডিজাইন আমাৰ আহি গ'ল হয়নে এতিয়া তুমি সিলেক্ট কৰা ইন্ডিভিজুয়ালি কালাৰ সো এনেকেও তুমি ধুনিয়া কালাৰ এপ্লাই কৰিব পাৰা ওকে তো এটা ডিজাইন আহি গৈছে তো এনেকে আমি ধুনিয়াকে আমাৰ ডিজাইনছ বিলাক বনাব পাৰো আৰু আশা কৰো যে তোমালোকে আমাৰ ভিডিওছ বিলাক ভাল পাই আছা প্লিজ যদি তোমালোকে আমাৰ ভিডিওছ ভাল পাই আছা প্লিজ লাইক শেয়াৰ কৰিবা সাবস্ক্ৰাইব কৰি থৈ দিবা আমাৰ চেনেলক থ্যাংক ইউ বাই বাই টেক কেয়াৰ